वन्दे परमानन्द माधवम् वन्दे परमानन्द माधवम् वन्दे परमानन्द
সুন্দরী খুনা দেবী বিনোদ বিলাস বিনন্দিয়াই সৃষ্টির রহস্য ব্রহ্মপুরর ভগবান সমস্ত জগতত রাখিল মই নিজ উদৰত পুনৰ সংসাৰৰ নতুন লীলাৰ উদ্দেশ্যে মোৰেই নাভি পদ্মজাতৰ পৰা সৃষ্টি হল ব্ৰহ্মা প্ৰজাপতি তেওঁ সৃষ্টিৰ কাৰ্যত হল অগ্ৰসৰ দেৱী অগাধ জলদিময় কৰিলো কুসুম কিন্তু দেৱী অকস্মাতেই তল গল সমস্ত সংসাৰ সৃষ্টি কৰে নাজানিলে সৃষ্টিৰ আদিমূল সেই হেতুকে দেৱী সহস্ৰ বৎসই চিন্তি আছে মোৰেই চৰণ দেৱী নিশ্চয় নিশ্চয় হব দেৱী নতুন লীলাৰ শুভ আৰম্ভণি কৃষ্ণ কৃষ্ণ হরি আজি আমার পরম সৌভাগ্য আজি আমার পরম সৌভাগ্য কারণ এই 30 জগতের প্রতি স্বয়ং লক্ষ্মী আর নারায়ণক একেলগে লক্ষ্মীধর সেই বিশ্ব ব্রহ্মাণ্ডৰ গৰাকী সেই করুণাময় জগত জননী দুয়োৰে চৰণত
এই নিকিনাৰৰ শত সহস্ৰ কোটি প্ৰণাম প্ৰভু, শত সহস্ৰ কোটি প্ৰণাম ওঠা দেৱৰ্ষি, প্ৰভু। তোমাৰ সুমধুৰ হৰিনাম শুনিবলৈ পাই আমি নিজকে ধন্য মানিছো। নাৰায়ণ পাৰ দেৱৰ্ষি, প্ৰভু, কোৱাচোন অকস্মাতে বৈকুণ্ঠৰ আগমনৰ উদ্দেশ্য? নাৰায়ণ নাৰায়ণ স্বয়ং এই জগতৰ প্ৰতি নাৰায়ণক ক'ব লাগে মই বৈকুণ্ঠৰ আগমনৰ উদ্দেশ্য। প্ৰভু, দেৱৰ্ষি, উদ্দেশ্য অতিকে মহান, দুয়োৰে চৰম দৰ্শন, দয়াময় কৃপাত পূৰ্ণ হোৱা যিবোৰ সেই অভিলাষ। কিন্তু প্ৰভু, কিন্তু বুলি ৰলা কিয় দেৱৰ্ষি? অহিংসাই ব্যক্ত কৰা তোমাৰ মনৰ অভিলাষ। নাৰায়ণ অন্তৰ্যামী তুমি নাৰায়ণ, সৃষ্টি স্থিতি প্ৰলয়ৰ তুমিয়ে তথা শুনিছা যেতিয়া এই নাৰদক কওঁ সংক্ষেপতে শুনা। প্ৰভু, দেৱৰ্ষি, দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰী ম্ৰিয়মান হৈ অহৰ্নিশে আপোনাৰে সেবিছে চৰণ। ধৰিত্ৰীৰ জানো উদ্ধাৰৰ উপায় কৰিব পৰা নাই প্ৰভু? নিশ্চয় নিশ্চয় দেৱৰ্ষি, প্ৰভু, তাৰ বাবে তুমি নকৰা ক্ষেপ। নাৰায়ণ নাৰায়ণ দেৱৰ্ষি, প্ৰভু, কাল প্ৰাপ্ত নহয় মানে প্ৰভু, দুষ্টৰ একোৱেই নহয় সম্ভৱ। নাৰায়ণ নাৰায়ণ সৃষ্টিৰ প্ৰভু, সৃষ্টিৰ পাতনিৰে পৰা প্ৰভু, দুষ্টক দমন নাৰায়ণ আৰু সাধু সন্তক পালন কৰি ধৰা ধামত মই পাতিম ধৰ্ম। নাৰায়ণ নাৰায়ণ অত্যাচাৰীসকলক শীঘ্ৰেই পতন ঘটাই বসুমতী ভাৰ মই কৰিম লাগত। নাৰায়ণ কিন্তু নাৰায়ণ দেৱৰ্ষি, প্ৰভু, এই কাৰ্যত তুমিও মোক সহায় কৰিব লাগিব। মই দেৱৰ্ষি, তুমি প্ৰভু, দেৱৰ্ষি, দয়াময় এইবাৰ সৃষ্টিত কিবা নতুন পাতনি মেলিব যেন লাগিছে। দেৱৰ্ষি, প্ৰভু, তুমি বৰ চতুৰ। নাৰায়ণ নাৰায়ণ চালনা চালনাকাৰী নিশ্চয় চালনাত পাৰ্গত, এই কথা মই আগেই বুজিব লাগিছিল। কিন্তু প্ৰভু, দেৱৰ্ষি, সৃষ্টি স্থিতি প্ৰলয়ৰ তুমি এগৰাকী, সমগ্ৰ বিশ্ব চলিছে তোমাৰ এটি ইংগিতত, আৰু সেই ইংগিতৰ শিক্ষাকণ দিলেহে মই আপোনাৰ নচাৰ কৰা সুবিধা কৰিব পাৰিম নে কি কৰিম প্ৰভু? হয় দেৱৰ্ষি, প্ৰভু, দেৱৰ্ষি, আপোনাৰ আজ্ঞা শিৰগত কৰি সমগ্ৰ বিশ্ব ব্ৰহ্মাণ্ডৰ কল্যাণৰ আপেক্ষে মই নিজকে কৰোঁগৈ প্ৰস্তুত। যোৱা দেৱৰ্ষি। প্ৰভু, পুনৰবাৰ দুয়োজনৰ চৰণ সেৱা জনাই মই এবে মাগিছোঁ বিদায়। হৰিহে নাৰায়ণ, হৰিহে নিৰঞ্জন, বৈকুণ্ঠৰ ভৱনে হৰি, দেখিলো নয়নে ৰুণা জুনা, ৰুণা জুনা কৰিল ফুল চৰণাত বাজে, জয় জয় কৃষ্ণ কৃপাময় আহে দেৱ, তোমাৰ চৰণে প্ৰভু কৰো প্ৰণাম। হৰিহে নাৰায়ণ, বৈকুণ্ঠৰ ভৱনে হৰি, দেখিলো নয়নে ৰুণা জুনা
ব্রহ্ম সত্য জগত মিথ্যা অনন্ত কৌতিক ব্রহ্মাণ্ডত আমি এই স্রষ্টা দেৱী শীঘ্ৰেই অত্যাচাৰীসকলক পতন ঘটাই বসুমতী ভাৰ মই কৰিম লাঘৱ দেৱী সৃষ্টিৰ পাতনিৰে পৰা দুষ্টক দমন সন্তসকলক পালন কৰি ধৰা ধামত মই থাপন ধৰ্ম দেৱী বলা চাওঁ আমি সৃষ্টিৰ নতুন লীলা মেলুগৈ পাতনি
প্রবেখিলা অভামাদে ভাই বিজয় দাদা বৈকুণ্ঠত বাৰীখন আমি দুইজন জয় আৰু বিজয় যিজনৰ চৰণ দৰ্শন লভিব বাবে নাগ নৰক যজ্ঞ ৰক্ষৰ মানৱ দানৱ সকলোৱে কৰিব মানে কঠোৰ তাৰ চৰণ বন্দনা নিজে নিজে কৰিব পাৰিছো দাদা আমাৰ নিচিনা ভাগ্যৱান আছো জানো কোনোৱে বিশ্বব্ৰহ্মাণ্ড সঁচা কথা ভাই দাদা আমার সমান ভাগ্যবান নাই এ বিশ্বব্রহ্মাণ্ডত তথাপিও ভাই দাদা তোমাৰ দাদা মৌন হৈ ৰলা কিয় কিবা হেতু দেখো আজি তোমাৰ ভিখাৰী মন ভাই বিজয় দাদা কিয় কিয় জানো আজি মন মোৰ অতিকে চঞ্চল কোনোবাই মোক সদূৰৰ পৰা চিঞৰি চিঞৰি কয় তহঁতৰ জীৱন শেষ হ'ব অতি শীঘ্ৰে ভাই ভাই পৰিসৰি বৈকুণ্ঠ নিবাস পুঞ্জিব লাগিব যেন আমি
অশেষ দাদা মিছাতে নহবা চঞ্চল দেৱতাৰ আশীৰ্বাদ ক্ষীৰ পাতি লৈ লভিছো আছো মই পৰম কিবা মই চয়ন চায়ান দাদা তেনেস্থলত অভাৱতে কিয় বাৰু চিন্তাবিত হৈ অমংগল কৰিছে কামনা কিয় প্ৰৱেশিছা এই বৈকুণ্ঠপুৰত শুনা খেৰৌ বালক অনুমতি নাপালে প্ৰভু নোৱাৰো এৰিব এই স্থান ইমান সহজে তাৰো উপৰি এনেখন উলংঘ বেখেৰে নাই নাই পদপীটো যাব নোৱাৰা প্ৰভুৰ পাশে বৈষ্ণৱ শুনা হেৰৌ চাৰি সিদ্ধ নয় এনেদৰে বিভৎসৰ বেখেৰে অহা নাই কাহানিও ভকত বৈষ্ণৱ বালকৰ খেলাখন নুহে এইটো বিষ্ণু নিবাস এতিয়াও সন্মানেৰে জনাও বালক অবিলম্বে স্থান কৰা পৰিত্যাগ অসহ্য বয়সত বালক যদিও অতিকে দুৰন্ত এই দৰ্দৰ্বল যাও হেৰৌ উলংঘ বালক এতিয়া এই স্থান কৰ পৰিত্যাগ যাও শীঘ্ৰে উভতি যা নিজ স্থানলৈ যাও শান্ত হোৱা হিতগণ কৰিছো কাকতে
আমাক এনেদৰে পচন্দ খাতি নকৰিবা কওঁ বুলি নিজৰ আমি দুয়ো ভাই নাজানি নুশুনি কৰিলো দোষ আমাক ক্ষমা কৰা নিজ কৰ্ম ফল তাৰ বাবে অকণো নকৰো আক্ষেপ ঈশ্বৰ বিষ্ণু যেন থাকে এই ভিক্ষা কৰি ৰৈ আছে মোৰেই অপেক্ষাত বলা দেৱী ক্ষমা কৰা প্ৰভু প্ৰভু উঠা সিদ্ধগণ তুষ্ট হলো মই তোমালোকৰ ভক্তিৰ কীৰ্তনত মোৰেই পাৰিষদ জয় আৰু বিজয়ে তোমালোকক মহান অপৰাধ লগালে তাৰ বাবে দুয়োৰ দুখৰ বাবে ময়ো আজি জগৰীয়া হৈ তোমালোকৰ ওচৰত ক্ষমা ভিক্ষা বিচাৰি আহিছো উচিত দণ্ড বিহিৰা দুয়োক ভক্ত দুখী হয় যদি কোনোজন ক্ষমা নাই জানিবা নিশ্চয় সিদ্ধগণ তাৰ বাবে তোমালোকে নকৰা কেবে অভিমানী দুৱৰীৰ দৰ্প শূন্য হেতু অভিশাপ দিয়ালো নিজেই কৰ্মফল ভোগ কৰি নিজ কৰ্মফলে পুনৰ ঘূৰি আহিব বৈকুণ্ঠ ধামে যোৱা সিদ্ধগণ তাৰ বাবে তোমালোকে নকৰা কেবে তথাস্তু তোমালোকৰ মনোবাঞ্ছা পূৰ্ণ হওক
মোৰে এই পাৰিষদই জয় আৰু বিজয় তোমালোকে মনত নকৰা কেবে জন্মলভী অসুৰ বংশত ত্ৰিভুৱন বিজয় কৰিবা শাসন বৈৰী ভাৱে চিন্তা কৰি মোৰে এই দুখ আঁতৰিব যেতিয়াই মুক্তি লভিবা সহজতে প্রভু বৈরী ভাবে চিন্তা করে আমি চতুর্পখানা বুঝা নাই প্রভু তোমার মহিমা কথা হে প্রভু দয়া করে কোয়াছো কি মতে তরি ভাবি অসুর মায়ার শুনা হে ৰাখি জয় আৰু বিজয় ব্ৰহ্ম খাপ কদাপি নহয় ৰংগন এবাৰ এবাৰ কৰি প্রভু জন্ম লভি তিনিবাৰ নাই প্রভু অসুৰ বংশত ত্ৰিভুৱন বিজয় কৰিবা শাসন নাই প্রভু ভক্ত দোষী প্রভু দেৱ দোষী প্রভু আৰু আৰু বিশ্ব দোষী হৈ বৈৰী ভাৱে কটাবা জীৱন কাশ্যপৰ ঔৰসত প্রভু দিতিৰ গৰ্ভত প্রভু কাশ্যপৰ ঔৰসত দিতিৰ গৰ্ভত প্রভু প্ৰথমতেই লভিবা চৰণ কাশ্যপৰ ঔৰসত দিতিৰ গৰ্ভত প্ৰথমতেই জন্ম লভিবা গ্ৰহণ কাশ্যপৰ ঔৰসত দিতিৰ গৰ্ভত প্ৰথমতেই লভিবা চৰণ প্রভু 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 প্রভু
নাই কোনো চিন্তাৰ কাৰণ সময়তো দেখা যাব কিমান শক্তিশালীতে নানাভাৱে কুমন্ত্ৰণা দি দানৱক দিছে এটা অন করে চিন্তা কৰি সমগ্ৰ বিশ্বৰ অমৰাৱতী নগৰ চৌপাশে নিৰ্মাণ কৰিলে ভিন্ন ভিন্ন দেৱতাৰ আলমসমূহ কবাল মুকুতা গাঁঠি নিজ হাতেৰে কৰিম নিৰ্মাণ অসংখ্য প্ৰাচীৰ দুৰ্গ ঠায়ে ঠায়ে সাজি নিজ হাতেৰে
তিনি কিবা শিরোমিন বেশ পেতেছেন না আরে জয় গান গায় দুয়া দুয়া মানে গো বেশ পেতেছেন গো দুয়া দুয়া বন্ধু গোবিন্দর বাবে মনাই চিন্ত গোবিন্দৰ পাৱে নাৰায়ণ নাৰায়ণ দেৱৰাজৰ সম্বন্ধে সকলোৰে জয় হওক তথাস্তু উঠা দেৱগণ নাৰায়ণ নাৰায়ণ দেৱেন্দ্ৰ বৰ্তমান এইখনৰ নতুন সংবাদ কিন্তু ভৱিষ্যতবাণী এটাহে বুটলি আনিছো মই সুদূৰ মৰতৰ পৰা শুনা আদি দৈত্যবীৰ হিৰণ্যকশিপু আৰু তাৰ সহোদৰ ভাতৃ হিৰণ্যাক্ষপীৰে ভৱিষ্যত আতংকৰ কৰিছে সূচনা প্ৰলয়ৰ ভীষণ হুংকাৰে কৰিছে গৰ্জন দুয়ো বিশ্বজয়ৰ বুলি দুৰ্জনৰ অত্যাচাৰত ধৰিত্ৰী আজি নিজেই আউলি বাউলি নাৰায়ণ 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 হাঁহি উঠে শুনি তোমাৰ মুখৰ বচন কোৱাচোন তুমি সহস্ৰলোচন বিশ্ব পৰি হয় জানো দুয়ো দৈত্যবীৰ বিশ্বৰ বুকুৰ পৰা ৰ'ব জানো অমৰাৱতীবোৰ ভিন্ন ৰূপলৈ শুনা দেৱপ্ৰন্দৰ আৰু যত আছে অমৰ মণ্ডলী স্বৰ্গ মৰ্ত্য আকাশ পাতাল সকলো লোকে লক্ষ্য কৰি সৰু আছ প্ৰভুৰ বেগেৰে আহিব লাগিছে হিৰণ্যাক্ষবীৰ সেইবাবে বিধিৰ মতে অবিলম্বে কৰা প্ৰতিকাৰ নতু ধ্বংস হব অমৰাৱতীপুৰ ধ্বংস হব আজি স্বৰ্গপুৰ নাৰায়ণ নাৰায়ণ শুনা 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 পুৰন্দৰ মোহৰ বচন শুনা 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 পুৰন্দৰ মোহৰ বচন সগৰ অভিমুখে আহে হিৰণ্যাক্ষপীৰ শুনা শুনা দেৱগণ মোহৰ বচন সগৰ অভিমুখে আহে হিৰণ্যাক্ষপীৰ নাৰায়ণ নাৰায়ণ উপায় আৰু মই নোৱাৰিম উপায় এটা উপায় আছে কৰিব নোৱাৰা যদি দৈত্য নিধন কৰিব নোৱাৰা যদি দৈত্য নিধন নাৰায়ণৰ পাশে যোৱা দিব সমিধান নাৰায়ণৰ পাশে যোৱা দিব সমিধান নারায়ণ নারায়ণ দেবগণ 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 নারায়ণ নারায়ণ
नारायण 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 पुरंदर ओ पुरंदर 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 नारायण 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 যদি দৈত্য কৰিব নোৱাৰা নিধন তেন্তে কি কৰিবা
গণনাথ জয় জয় হিরণেশ্বর জয় জয় মহামহাবীর গণনাথ জয় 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 আৰু ভদ্ৰে হিৰণাক্ষবি দাদা দেৱতা দেৱতানো এই পৃথিৱীৰ সত্য সমাজে গর্বে গর্বিত হই আমাকে এই করে অপমান অদিতির গর্ভজাত খেয়ে অহংকার দেবতা সমাজে বলে নেক্সট বলে বারে বারে করে আমাকে মহাকাল আরে যুবরাজ ভদ্রে করো যদি হে আমি ইয়ার প্রতিকার জানো গৌরব জানো চিরপূজ্য তেতের সম্মান অস্থির নহব দাদা অচিরতে জননীর বহং সম্মান অহংকারী স্বার্থপর খেয়ে দেব পুরন্দরে আপন হাতে রচিছে মরণের বেদী নাক আদি বিবিঘার সৃষ্টি করে দানব খেনক ধ্বংস করে মহাকাল অদুয়া তুরন্তে মোর দানব বাহিনী প্রথমতে স্বর্গ জয় করি তার পাশত সেই অদিতির অক্ষর দর্পক যমরজার যমদণ্ড হাতে তুলি লই দেবখণ্ড করি স্বর্গ হিরুরাজ্য আরেক যুবরাজ যতই আছে বীর মহাবীর দানব কুলত সকলকে মই গুণাবনে জগতত নাই কোনো এনে মহা শক্তিবান যিয়েই দানৱক কৰিব পাৰিব মহাকাল সিমানেই নহয় আজিৰ কৰ্তব্য এইটো অতিকাই কঠোৰ সবাই যদি করে আদেশ অমান্য মর্যাদাই ধ্বংস করে দল বলির দল এক অবদান বলে হকতি কিমান আছে যত সৈন্য দানৱ কুলত
সকলোকেই কবা অশ্বরে এই ধ্বংস মূর্তি ধরে সকলোই চলাব লাগিব এই ৰণভিযান। ধৈৰ্য ধৈৰ্যেশ্বৰে আৰু মই এই কৃষ্ণশীল প্ৰলয়ৰ ভীষণ ধ্বংসৰে মেদিনী কপাল বিশ্ব ধ্বংসময় কৰিম ঘোষণা। কপিব এই চৰকাৰ দেৱতা কপিব এই মৃত্যুৰ মানা আৰু কপিব আকাশ মেদিনী। সৃষ্টি হব এক মহাপ্ৰলয়ৰ। সৃষ্টিৰ কণ্ঠ দেউতা ধন এফালৰ পৰা নাশ কৰি কহিলাম হমনতে এই জানবার বাবে। পূজনীয় মাতৃদেৱী মোৰ কিবা হেতু এনে মুক্তি কৰিছে ধাৰণ। পুত্ৰৰ আগত আহি মুক্ত আখিলৈ আৰক্ত নয়ন দেখো জননী তোমাৰ। অভিমান অভিমান এৰি দিয়া মাতৃ অশিক্ষাই নকৰি পলম। আর ঘটিছে আজি আয়োগৰ সমাপন। হে মাতৃ মাতৃ অঙিৰ প্ৰতিক্ৰিয়া মাতৃ উদ্দেশ্য তোমাৰ নহে যদি সত্য হতে পূৰ্ণ হব জননীৰ মনৰ কামনা। মাতৃ সাথেই ভাগ্যবান খানি নকরিবা মুখে লগুনে উতলা। হিংসার দবানলে দহিছে আমাকো যদি হৃদয়রে তপ্ত ফলক লিখা আছে সেই অভিমানী পুনৰ খৰগ ৰন্ধেই খোজমৰে বিপুল বাহিনী মাতৃয়ে বিচাৰিছে আজি বৈ মাতৃৰ বুকুৰ খুনে। পূজনীয় মাতৃ মোৰ কিবা হেতু এনে মূৰ্তি ধৰিছে ধাৰণ। মাতৃ হে মাতৃ নহব অস্থিৰ তোমাৰ শক্তিতে আজি দীপ্তিমান হৈ প্ৰলয়ৰ ভীষণ হুংকাৰে
এই গদাধারী হিরণাক্ষ বীরে প্রথমে যাব স্বর্গর অভিমুখে। শুনি তব উদ্দীপনা বাণী, অন্তরত লভি সময় প্রেরণা, অন্তরত হিরণাক্ষ বীরে পাইছে পরম সন্তোষ। মাত্রে আশীর্বাদ করিবা যাও মই স্বর্গর ধ্বংসর হেতু। মন্ত্রী, জননীর চকুৰ টোপনি নিছে কোনোবাই কাহি, দিনে নিশাই জ্বলিছে কেৱল প্ৰতিহিংসাৰে দাবানল। সিদিনা আহিব ঘূৰি মোৰ প্ৰিয় ভাতৃ হিৰণ্যাক্ষ। সিদিনা মাতৃয়ে যে কত চিত্ৰ পাব। স্নেহৰ সংগীতাৰে কায়াধু, তার নাই কোনো চিন্তারই কারণ। ভাতৃ ক্ষমে প্রিয় ভাতৃ গোল আজি মোরে দেখ বিজয়রে হেতু, এই অভিমানী দেবতার প্রতিশোধ লবর বাবে ভাতৃ আজি অতিকে উন্মাদিনী, আর তার বাবেই চিন্তিত মই। বন্ধ কৰি দিওঁ যদি মই এই ৰণ অভিযান, বাঢ়িবনে কুখ্যাতি ধৰাত। ভুল রানী ভুল, জন্ম লভে যদি কোনো এই দানব কুলতে, এদিনের এই পরাতাকে দুর্দান্ত দানব বলি বিদুর করে অহংকারী দেবতা সমাজে। নালাগে শুনাব তোমার ভবিষ্যৎবাণী। দানবৰ ৰাজ ৰাজেশ্বৰী হৈ যুদ্ধৰ নামত এনেদৰে কম্পমান তুমি। আগেই নাছিলো জানা ইমান দুৰ্বল বুলি দানৱৰ ৰাজ ৰাজেশ্বৰী। শুনাব মোক তুমি আৰু এনেকুৱা বচন, সৃষ্টি হলে ধ্বংস হয়, জন্ম হলে মৃত্যু হয়, জানে গর্ব জানে।
সাগরা পৃথিবীর অদৃশ্যময়ী হিরণ্য কক্ষিপুর আছে যত মানে অতিথির নন্দন সকলকেই মই করিম নির্মূল কান্দি কান্দিতে বউ মাতা অতিথিয়ে যে সকলো টুকিব দয়া নাই ক্ষমা নাই আজি মোৰ অন্তৰত ধর্ম ধর্ম জানা রানী তোমার এই ধর্মর নামত তোমার এই ধর্মর নামত মই কতবার করো পদাঘাত শুনি শুনি ধর্মর মহিমা চলা কলা হয়েছে মোৰ এই কান শুনাবা মোক তুমি আৰু ধৰ্মৰ মহিমা সৃষ্টিৰ কন্তকময় আতংক বিশ্বৰ চন্দ্ৰ সূৰ্য মণ্ডলী সকলো চলে কেৱল মোৰে ইয়াৰ দেশত এই ধর্মের নামত মই কতবার করিছু পদাঘাত এর কন্তকময়ী আতঙ্ক বিশ্বর গোল ছেলে কেবল মোরে ইয়া দেখত Gayat, Ebenis katagbot guadra. হরিনাম চিন্তা করে ভয় দুর্জনে পুরুষ জনে তুমি তো না জানা রানী কিহর উদ্দেশ্য মোৰ এই যুদ্ধৰ অভিশপ্ত জীৱনৰ সামৰণি পেলাবৰ বাবে বৈৰীভাৱে চিন্তা আৰাধ্য বিষ্ণুকে নমাই আনিব লাগিব বৈকুণ্ঠৰ পৰা আৰু তাৰ বাবে গুৰুদ্ৰোহী বিষ্ণুদ্ৰোহী ভক্তদ্ৰোহী হৈ সৃষ্টি কৰিম একে মহাতংক বলা মহাকাল মলয়ৰ ভীষণ হুংকাৰে যাওঁ আমি স্বৰ্গৰ অভিমুখে শক্তি পৰীক্ষা হ'ব